শিৱসাগৰ জিলাৰ গেলেকী খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ অধীনত গেলেকী নাট্য মন্দিৰত জিলা স্বাস্থ্য বিভাগৰ দায়িত্বত থকা অতিৰিক্ত উপায়ুক্ত গীতালী দুৱৰাৰ সভাপতিত্বত প্ৰসূতি আৰু শিশু স্বাস্থ্যৰ সন্দৰ্ভত এক পৰ্যালোচনা সভা অনুষ্ঠিত হৈ যায়। সভাৰ আৰম্ভণিতে গেলেকী খণ্ড প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ মহকুমা স্বাস্থ্য বিষয়া ডাক্তৰ এছ উল্লাই সভাৰ মূল উদ্দেশ্য ব্যাখ্যা কৰাৰ লগতে সভাখনৰ আঁত ধৰে। ডাক্তৰ এছ উল্লাই গেলেকী স্বাস্থ্যখণ্ডৰ অন্তৰ্গত প্ৰতিটো স্বাস্থ্য প্ৰতিষ্ঠানৰ পৰিয়াল পৰিকল্পনা সেৱাৰ পৰ্যালোচনা কৰে। উল্লেখযোগ্য যে পৰিয়াল পৰিকল্পনা সেৱাৰ অতি দুখজনক কাৰ্যকাৰিতাৰ বাবে স্বাস্থ্য বিভাগৰ অতিৰিক্ত উপায়ুক্ত দুৱৰাই অসন্তোষ প্ৰকাশ কৰে। শিশু আৰু প্ৰসূতিৰ মৃত্যুৰ পৰ্যালোচনা কৰি উক্ত সভাত উপস্থিত থকা সকলো লোককে প্ৰথম প্ৰাক প্ৰসৱকালীন স্বাস্থ্য পৰীক্ষাৰ পৰা আৰম্ভ কৰি চতুৰ্থ প্ৰাক প্ৰসৱোত্তৰকালীন স্বাস্থ্য পৰীক্ষাৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰিবলৈ সকলোকে অতিৰিক্ত উপায়ুক্ত গীতালী দুৱৰাই আহ্বান জনায়। আনহাতে সভাত গৰ্ভৱতী মহিলাসকলৰ সম্ভাৱনীয় বিপদসংকুল গৰ্ভস্থাৰ সম্পৰ্কে বিশদভাৱে আলোচনা কৰাৰ লগতে প্ৰয়োজন অনুসৰি জিলা প্ৰসূতি বিশেষজ্ঞ আৰু শিশু বিশেষজ্ঞসকলক যোগাযোগ কৰিবলৈ আহ্বান জনোৱাৰ উপৰিও প্ৰতিগৰাকী গৰ্ভৱতী মহিলাই যাতে চাহ বাগিচাৰ মজুৰি ক্ষতিপূৰণ মাননি লাভ কৰাৰ লগতে সুষম খাদ্য যাতে গ্ৰহণ কৰে এই সম্পৰ্কে সচেতন হ'বলৈ সকলোকে স্বাস্থ্য প্ৰতিষ্ঠানৰ স্বাস্থ্য বিষয়া কৰ্মচাৰীসকলক অতিৰিক্ত উপায়ুক্তই আহ্বান জনায়। আনহাতে উন্নত মানদণ্ডৰ নৱজাতকৰ ঘৰুৱা যতনৰ পৰিদৰ্শন আৰু উন্নতমানৰ প্ৰাক প্ৰসৱকালীন স্বাস্থ্য পৰীক্ষা আৰু প্ৰসৱোত্তৰকালীনৰ স্বাস্থ্য পৰীক্ষাৰ বাবে সকলো চিকিৎসক আৰু স্বাস্থ্যকৰ্মীক আহ্বান জনায়। সভাৰ শেষত অতিৰিক্ত উপায়ুক্তগৰাকীয়ে সকলোকে নিজ নিজ দায়িত্ব গুৰুত্ব সহকাৰে পালন কৰিবলৈ আহ্বান জনায়। শিৱসাগৰৰ পৰা অমৃত কুমাৰ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও।